চেষ্টা করিম নিমা নুমাই থাকলে তারপরে চাও গ্যাস রেগুলেটার যে আমি ব্যবহার করো খালি এই পাইপ দেখছি না এই পাইপ গই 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 তারপর বার্নার এই স্যার এই বার্নার এই দলিলে না তারপরে এইটা গাহরি এই ঘরলে যাবলে রেডি হয়ে আছে তারপর এই আমার সিলিন্ডার দেখছি না এটা কমার্শিয়াল কমার্শিয়াল নহয় কি মোর বড়িয়া বলে তারপরে বার্নিং প্রসেস দেরি নকরাকে ধুনিয়াকে চাই থাকবি ভিডিওটো দেই রাই চলো আগে চলো আগে চলো আগে চলো
এটা জ্বলোৱা হৈ গ'ল, হ্যাঁ জ্বলোৱা প্ৰচেছটো কমপ্লিট। এই চাব পুৰা পুৰা খোলাকৈ জ্বলাই দিছোঁ, এতিয়া ইয়াক চাফা কৰিম পানী দিয়া। ঠিক আছে, ইমান সোনকালে কৰি দিলোঁ মই, হয় নাই ইয়াক মুখো নিজে নিজেও দেখা নাপাব। পানীটো ভালকৈ দে নাই নেকি, তেতিয়া সবফালে আহিব। কেলা তিনি ভাগত এভাগ মূৰে আছে, তুমি ছয় হাজাৰত ওঠৰ হাজাৰ তেনেকুৱা। এইটো এনেকৈ পানী ল'ব চাওক, এইটো পানী এইটো ল'লে ন, আৰু পানীটো ধুনীয়াকৈ এইয়া। অ' এইটো ক'ত গ'ল দা, কোঠাদি ক'ত গ'ল খুচিবলৈ? লগতে দুটা জ্বলাই দিছ, বাপৰে বাপ, ইহঁতি কম বস্তু ন। চাওঁ দিয়কচোন, চাওঁ এইটো চাওক, জ্বল নাই দিয়া দেই, মই মই কৈছোঁ এইটো চাওক, এইটো চাওক, কি মজা হয় নাই এনেকৈ খুচিবলৈ চাওক। লগ মাৰ ধুনীয়াকৈ, মই কম দেখাই দিলোঁ ট্ৰেইনিংটো, পানীটো দি দিব লাগে, মেন পানী দি চিলাব লাগে ধুনীয়াকৈ। পানী এতিয়া দিব নালাগে, প্ৰথম মাৰি লওঁচোন ঝক চককৈ পূৰা। ষাঠি পঁয়ষষ্ঠি কেজিমান কাটিব, গম পালি নাই, হা মই পঁয়ষষ্ঠি কেজি ধৰিছোঁ আৰু, নেপালে কিমানকৈ ধৰিছ? নাই ফিফটি ফাইভ, বহুত বেছি হ'ব ফিফটি, পানীটো কি হ'ল এইটো আৰু যাব দিব, এইটো গম পাই নাই, এইটো আৰু যাব দিব, অকণ পানী দিয়কচোন, এনেকৈ নহয় অকণ অকণ শক্তি লগাই এনেকৈ টানিব, চাওক শক্তি লগাই টানিব লাগে, এইটো এনেকৈ, এইটো দেখিছে মানে অকণ শক্তি লগাই কিনে দুইটাতে এইটো চাওক, দেখিছে নাই এইটো চাওক, এনেকৈ হ'লে যাব বস্তু ওপৰ ওপৰ মাৰিলে নহ'ব নহয়, অকণ বিচক কেনেকৈ মানে ভিতৰত তলতে অকণমান টানকৈ মানে দাঁতকৈ টানিব লাগিব, অঁ এনেকৈ ইমান ধুনীয়া চাব যাব। অঁ এনেকে এই কটাৰী দেচোন, তই এইবিলাক টান হয় কেনেকৈ খুৱাই মৰাই গ'ল, এইটো চা এইটো হ'ল ন, এইটো চা এনেকৈ নিয়াব লাগিব ন, নহ'লে ওপৰ ওপৰত ভাল নহ'ব নহয়, জ্বলাইছোঁ যদি এৰাইছোঁ যদি ভালকৈ এৰা, চাওঁ এইটো চা এনেকৈ ধুনীয়াকৈ টানিব লাগে, ওলা লুটিয়া লুটিয়া যাব, দেখিছ নাই যাব এইটো মৰা হোৱাই নাই, মৰা হোৱাই নাই, এইটো তাৰ ওলাই আছে দেখা নাই, এইটো এইটো চা না কিমান ধুনীয়া গুচি গ'ল, এইটো এইটো চা ইমান লেতেৰা ওলাই আছে, নিজৰ খাই কিমান হৈ কামলোক ইমানটো একো নহয়, যিমান চাফা কৰা ইমান চেনি গম পাব নাই, চাফা কৰিবলৈ ইমান টাইম লাগিলে হ'ব, এজনে এজন ধৰিলে, এজন ঠেঙত ধৰিলে, চাফা হৈয়ে আছে, পানী প্ৰচেছটো কমপ্লিট দেখালে, আৰু ইয়াত ড্ৰেছিং কৰি আছোঁ, অঁ এনেকৈ ওখ কৰণ ই কৰ চিধা কৰ, ৰহ ইমানটো থাক অকণমান এইফালে কৰচোন, অঁ এইটো মাজত পাব, অকল পইচা লাভ লাগে বুলি ক'লে ক'ত ঘটিডাল হ'ব, তই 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 মা নম্বৰ কৰি আছো, মানুহে খোৱাটো ভাল কৰি দিব লাগে, সেইটো পানী দি আছোঁ তোমাৰ, তই মাছ খাবলৈ ভাল হ'ব লাগে, খেলা ধুনীয়াকৈ চাফা কৰি দিব লাগে।
খাব নহয় জানো মানুহ এই ঘুরি তোমার ইয়াত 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 পানি মারি দিছিল কিমান পাৰ নকবি কিমান গাড়ী জ্বলালো এতিয়া পানী মাৰি পিছত ধুই দিলে গ'ল ক'ত ক'ত গ'ল এইটো ইয়াতো কোনে লৈ গ'ল ইমান সোনকালে ভাটি নহয় কাটি ৰাখি কাটি ৰাখিছে মানে নাজানো দেই প্লাষ্টিক বটলটো এটা কাটিছিলো ন এইটো টানিব এইটো আৰু মাৰিব লাগিব ভালকৈ সেইটোতো পানী এতিয়া মাৰি মাৰি ৰাখিলো ক'ত গ'ল তেৰিগা মানুহ গেলা এতিয়া ইয়াৰ পৰা গা কৰি দিলে মাছ ওলাই তোমাৰ যোগে অকণ শক্তি লগাই মাছ প্ৰেচাৰ নিদিলে নহ'ব ভৰিটো তাত প্ৰেচাৰ দিব অঁ এনেকৈ ওলাই আছে ছাৰ চাফা কৰিবলৈ বহুত সময় লাগে ন ৰিয়েল টাইমটো দেখাই দিছোঁ ৰাইজক এই বস্তুটো যে এইটো খোলা খোলা পৰিছে যে এইটো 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 দেখিছে নাই এনেকৈ যাব চাক চাক মই মাৰিছোঁ চাক এইটো যিটো খোলা খোলা কালনিটো দেখিছে এইটো এইটো খোলাটো দেখি চাওঁ দেই এনেকৈ যাব লাগিবতো গম পালে নাই আপোনালোকে নামাৰে আকৌ এই ইয়ালৈ আহিলে নাচাক এইটো চাক অকণ কি কয় এইটো এই বস্তুটো এই লগা এইটো লগা নহয় খোলা খোলা যে এইবিলাক যোৱাব লাগে নাই মাংসৰ কথা নহয় নাই মা ৱেটৰ কথা নহয় মানুহক চাফা কৰি খুৱাব লাগে আমিতো এনেকৈ চাফা কৰি খুৱাওঁ মতিয়ে নুখুৱাওঁ এইটো চা মাংসৰ ডাঙৰ কথা নহয় নাই এইটো কিমান যাব মাংস এইটো হে হ'ব এনেকৈ নান বা লোকচান লোকচান হয় বুলি কি লেতেৰা খুৱাই দিবি নেকি মানুহক এই ধুই গ'ল ধুনীয়াকৈ ধুই এতিয়া আমাৰ এতিয়া জ্বলোৱাটো হৈ গ'ল চাফা কৰাটো হৈ গ'ল ন ধুনীয়াকৈ চুচাটো হ'ল ইয়াৰ পাছত আপোনালোকক ক্লিন ক্লিনিং প্ৰচেছটো দেখাই দিলোঁ ইয়াৰ পিছত পৰৱৰ্তী এতিয়া আপোনালোকক আগত কাটিং প্ৰচেছটো দেখুৱাবলৈ চেষ্টা কৰিম সেইটো বিচাৰত আমি আনিছোঁ তিনিজনে সেইটো এটা এইটো এটা লগত মই কিমান লগত চাওঁটো লাগে চাই থাকিব।